Hello dear student, তোমালোকৰ সন্মুখত লৈ আহিলোঁ লখিমপুৰ ডিষ্ট্ৰিক্টৰ হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন বৰ্ডৰ প্ৰিফাইনেলৰ বায়'লজি কুৱেশ্যন। চ' মোৰ এজন মৰমৰ ষ্টুডেণ্টে এইটো পঠাই দিছে লখিমপুৰ ডিষ্ট্ৰিক্টৰ পৰা, আৰু মই লৈ আহিছোঁ সলিউশ্যন। মই এটা সৰু যিমান পাৰোঁ মই কুৱেশ্যনবিলাকৰ সলিউশ্যন দিয়াৰ চেষ্টা কৰিম, আৰু তোমালোকে ইয়াৰ দ্বাৰা কি উপকৃত হ'বা এই কুৱেশ্যনৰ দ্বাৰা তোমালোকৰ এটা আইডিয়া আহিব যে লখিমপুৰৰ পৰা আৰম্ভ কৰি ধুবুৰী ডিষ্ট্ৰিক্ট, গোৱালপাৰা ডিষ্ট্ৰিক্টলৈকে সব ডিষ্ট্ৰিক্টত কেনেকুৱা কুৱেশ্যন আহি আছে, আৰু সব কুৱেশ্যন যেতিয়া এনালাইচিছ কৰিবা তোমাৰ এটা আইডিয়া আহিব যে আমি মেইন বৰ্ডৰ ফাইনেল পৰীক্ষাত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহি আছে, এটা আইডিয়া আহি যাব। আৰু তোমালোকে যেতিয়া এইটো সলভ কৰিবা তোমাৰ সাহস বাঢ়ি যাব যে না মই পাৰিম, মই কমন লাগি আছে, কমন পৰি আছে। চ' তোমালোকৰ কাৰণে মই বহুতখিনি কৰি আছোঁ। চোৱা, তোমালোকৰ কাৰণে যদি সঁচাকৈ কিবা কৰি আছোঁ তোমালোকে এটা লাইক শ্বেয়াৰৰ জৰিয়তে তোমালোকে মোক ধন্যবাদ জনাবা, কমেণ্ট এটা দিবা থেংক ইউ বুলি, তেনেহ'লে মই উৎসাহ পাই থাকিম এনেকৈ তোমালোকৰ কাৰণে বেলেগ বেলেগ ডিষ্ট্ৰিক্টৰ পৰা প্ৰি ফাইনেলৰ কুৱেশ্যনবিলাক মই কাৰেক্ট কৰি তোমালোকৰ সন্মুখত সলিউশ্যনত লৈ আহিম। তো সলিউশ্যন, আজিৰ সলিউশ্যন হ'ল প্ৰি ফাইনেল এক্সামিনেশ্যন বায়'লজি ফ্ৰম লখিমপুৰ ডিষ্ট্ৰিক্ট হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন বৰ্ডৰ প্ৰি ফাইনেল এক্সামিনেশ্যন হৈ গ'ল ৰিচেণ্টলি, তাৰেই কুৱেশ্যন। ব'লা আৰম্ভ কৰোঁ। অ'কে ডিয়াৰ ষ্টুডেণ্ট, চোৱা কুৱেশ্যনবিলাক কমনে আহিছে, মই দুই এটা আনকমন কুৱেশ্যন পাইছোঁ, বাকী বেছিভাগে কমন কুৱেশ্যন। খুব ধুনীয়া কুৱেশ্যন দিছে লখিমপুৰে। চোৱাচোন কি কি কুৱেশ্যন আহিছে চোৱা। বটানীৰ পৰা BT মানে কি তোমালোকে জানা? এই BT ফুল ফৰ্ম হ'ল এটা বেক্টেৰিয়াৰ নাম বেচিলাছ থুৰেনজেনেচিছ। বায়'টেকনলজি এণ্ড এপ্লিকেশ্যনৰ পৰা দিছে কুৱেশ্যনটো, বায়'টেকনলজি এণ্ড ইটছ এপ্লিকেশ্যন চেপ্টাৰটোৰ পৰা দিছে। তো BT মানে হ'ল বেচিলাছ থুৰেনজেনেচিছ। এইটো এটা বেক্টেৰিয়া, ইটছ এ বেক্টেৰিয়া, যিটো বেক্টেৰিয়াত BT টক্সিন পোৱা যায়, যিটো এটা প্ৰটিন, দ্য ক্ৰাই প্ৰটিন বুলি, ক্ৰাইজিন বা ক্ৰাই প্ৰটিন কোৱা হয়, তোমালোকে শুনিছা। ক্ৰাইজিনৰ দ্বাৰা তৈয়াৰ হোৱা এটা প্ৰটিন থাকে তাত, ক্ৰাই প্ৰটিন বুলি কোৱা হয়, দেটছ এ BT টক্সিন। সেই টক্সিনটোৰ দ্বাৰা আমি কি কৰিব পাৰোঁ, কিছুমান ইনচেক্ট বা যেনেকুৱা নিমাটড আদি কি কৰিব পাৰোঁ, ৰেজিষ্ট মাৰিব পাৰে। তো এইটোৰ দ্বাৰা আমি বায়'টেকনলজিৰ দ্বাৰা প্ৰযুক্তিবিদ্যা কৰি, জেনেটিক ইঞ্জিনিয়াৰিং কৰি ইয়াৰ দ্বাৰা আমি BT কটন বনাইছিলোঁ। তো BT কটন, তেনেহ'লে BT কটন যে প্লাণ্টটো জেনেটিক ইঞ্জিনিয়াৰিং কৰি যিটো ট্ৰান্সজেনিক প্লাণ্ট বনোৱা হৈছিল, সেইটো বনোৱা হৈছিল এই বেচিলাছ থুৰেনজেনেচিছ বেক্টেৰিয়াৰ ক্ৰাইজিনৰ দ্বাৰা। তো তোমালোকে বুজি পালা এইটোৰ কুৱেশ্যনৰ এনচাৰ। তোমালোকে কি লিখিবা? BT মানে বেচিলাছ থুৰেনজেনেচিছ এ বেক্টেৰিয়া, এ বেক্টেৰিয়াম, হয়নে নাই? হৈ গ'ল। চ' বাই ইউজিং দিছ বেক্টেৰিয়া কি কৰিব পাৰোঁ আমি, জেনেটিক ইঞ্জিনিয়াৰিং কৰি BT কটনৰ নিচিনা ট্ৰান্সজেনিক প্লাণ্ট বনাব পাৰোঁ। বহন ক্ষমতা মানে কি? হোৱাট ইজ কেৰিং কেপাচিটি? তোমালোকে জানাই, এইটো বহুত ইজি কুৱেশ্যন আহিছে। কেৰিং কেপাচিটি ইজ দ্য মেক্সিমাম নাম্বাৰ অফ ইণ্ডিভিজুৱেলছ অফ এ পপুলেশ্যন এ লোকেশ্যন কেন একমডেট। তোমালোকে জানা তাৰমানে কি হ'ল, বহন ক্ষমতা হ'ল এটা নিৰ্দিষ্ট স্থানত পাব পৰা জনসংখ্যাৰ সৰ্বাধিক ব্যক্তিৰ সংখ্যা। আৰু ইয়াক তোমালোকে জানা, ইয়াক কিহেৰে ডিনোট কৰা হয়? কেৰিং কেপাচিটি ইজ ডিনোটেড বাই কে, কিহেৰেহে চিহ্নিত কৰা হয়, মনত পৰিল নে? অ'কে। তাৰপিছত 3 নম্বৰ কুৱেশ্যন আহিছে যে উৎসেচকৰ সহায়ত, কি উৎসেচকৰ সহায়ত DNAৰ টুকুৰাসমূহত যোৰা লগাব পাৰি? সহজ কুৱেশ্যন, কমন কুৱেশ্যন ফ্ৰম বায়'টেকনলজি। DNA ফ্ৰেগমেণ্টছ আৰ লাইগেটেড উইথ দ্য হেল্প অফ এনজাইম লাইগেজ। কি এনজাইমৰ নাম? লাইগেজ এনজাইম। তো লাইগেজ এনজাইমৰ দ্বাৰা দুটা বেলেগ বেলেগ DNA টুকুৰাক আমি যোৰা লগাব পাৰোঁ। 4 নম্বৰ কুৱেশ্যন, চাইক্লোস্পৰিন এ জৈৱ সক্ৰিয় অণু উৎপাদন কৰা অণুজীৱটোৰ নাম কি? নেম দ্য মাইক্ৰ অৰ্গেনিজম হুইচ ইজ ৰিছপনচিবল ফৰ দ্য প্ৰডাকশ্যন অফ বায়'এক্টিভ মলিকুল চাইক্লোস্পৰিন এ। তোমাক ইয়াৰ আগতেও এটা কুৱেশ্যনত, তোমালোকৰ 2 দিন আগতে মই এটা ভিডিঅ' আপলোড কৰিছোঁ, তাতে মাইক্ৰ'বছ ইন হিউমেন পৰা পঢ়ালোঁ। তাতে মাইক্ৰ'বছ ইন হিউমেন পৰা চেপ্টাৰ 10 তোমালোকক ফুল এটা 1 শ্বৰ্ট ভিডিঅ' আছে, তাতে পঢ়াই দিছিলোঁ, তাতে এইটো কৈছিলোঁ মই, মনত পৰেনে? চাইক্লোস্পৰিন এ এটা ফাংগাছ বা ভেঁকুৰৰ দ্বাৰা তৈয়াৰ হয়, আৰু এই ভেঁকুৰটোৰ নাম হ'ল ট্ৰাইকোডাৰ্মা পলিস্পৰাম। ট্ৰাইকোডাৰ্মা পলিস্পৰাম। ট্ৰাইকোডাৰ্মা পলিস্পৰাম এইটো ফাংগাছৰ পৰা তৈয়াৰ হোৱা চাইক্লোস্পৰিন এ এটা হ'ল জৈৱ সক্ৰিয় অণু, বায়'এক্টিভ কম্পাউণ্ড মলিকুল, যিটোৰ দ্বাৰা কি কৰা হয়, ইমিউনোছাপ্ৰেছিভ এজেণ্ট হিচাপে ব্যৱহাৰ কৰা হয়। ইমিউনোছাপ্ৰেছিভ এজেণ্ট ক'ত ব্যৱহাৰ কৰা হয়? যিবিলাক পেচেণ্টৰ অৰ্গান ট্ৰান্সপ্লান্টেশ্যন হয়, কোনোবা দেহৰ অংগ প্ৰত্যংগ যেতিয়া চাৰ্জাৰী কৰি নতুন অংগ প্ৰত্যংগ বেলেগৰ পৰা আনি লগোৱা হয়, তেতিয়া ইমিউনোছাপ্ৰেছিভ এজেণ্ট হিচাপে ব্যৱহাৰ কৰা হয়। ইয়াৰ বিষয়ে ডিটেইলছ আলোচনা মোৰ সেই 1 শ্বৰ্ট ভিডিঅ'টোত, চেপ্টাৰ 10ৰ 1 শ্বৰ্ট ভিডিঅ'টোত দিয়া আছে। 5 নম্বৰ কুৱেশ্যন, জীৱ উৎপত্তি মতবাদ কোনে আগবঢ়াইছিল? হু প্ৰপ'জ দ্য থিয়ৰী অফ বায়'জেনেচিছ।
তো এইটো জানাই তোমালোকে বহুত ইজি লুইস পাস্তুৰ যিজন আছিল লুইস পাস্তুৰ তোমালোকে যিয়েই কোৱা ইজ এ ফ্ৰেঞ্চৰ এজন বায়'লজিষ্ট আছিলে মাইক্ৰ'বায়'লজিষ্ট আছিলে তেখেতে এইটো এটা ধুনীয়া থিয়ৰী আগবঢ়াইছিলে কি কৰিছিলে কি প্ৰুভ কৰিছিলে যে মাইক্ৰবছবিলাক আদাৰ মাইক্ৰবছৰ পৰা আহিছে সেইটো প্ৰমাণ কৰিছিলে আৰু সেইটোৱে থিয়ৰিটোক বায়'জেনেচিছ থিয়ৰি কৈছিলে লুইস পাস্তুৰে তো কোনে আনচাৰ দিবা কি লুইস পাস্তুৰ হৈ গ'ল প্ৰাকৃতিয়ে সদায় ইতৰ পৰাগযোগ হোৱাটো বিচাৰে কিয় নেচাৰ অলৱেজ ফেভাৰ্ছ ক্ৰছ পলিনেশ্যন হোৱাই ক্ৰছ পলিনেশ্যন তোমালোকে চোৱা এইটো চেপ্টাৰ 2ৰ পৰা দিছে ক্ৰছ পলিনেশ্যন আৰু সঁচাকৈয়ে নেচাৰে ক্ৰছ পলিনেশ্যনটো ভাল পায় নেচাৰ মানে ইয়াত প্লাণ্টৰ কথা কৈছে প্লাণ্টে ইভলিউশ্যনাৰী ক্ৰছ পলিনেশ্যন কি তাৰমানে দুটা প্লাণ্টৰ মাজত যদি বেলেগ প্লাণ্টৰ মাজত যদি পলিনেশ্যন হয় তেনেহ'লে তাক কোৱা হয় ইতৰ পৰাগযোগ বা ক্ৰছ পলিনেশ্যন দেট মিনছ ক্ৰছ পলিনেশ্যন ইজ এ পলিনেশ্যন বিটুইন দ্য টু ডিফাৰেণ্ট প্লাণ্টছ বুজি পাইছে নাই ডিফাৰেণ্ট মানে এনেকুৱা ডিফাৰেণ্ট নহয় ছেম স্পিচিছৰে ডিফাৰেণ্ট প্লাণ্ট তো সেই ক্ৰছ পলিনেশ্যন হোৱাৰ কাৰণে কি উৎপন্ন হয় বেলেগ এটা প্লাণ্টৰ মাজত এটা ভেৰিয়েশ্যন তৈয়াৰ হয় নতুন বিভিন্নতা দেখা যায় যিটো দুটা প্লাণ্টৰ মাজত যেতিয়া ক্ৰছ পলিনেশ্যন হয় যেতিয়া পৰাগযোগ হয় বেলেগ প্লাণ্টৰ মাজত তেতিয়া নতুন যিটো উদ্ভিদ সৃষ্টি হ'ব তাৰ পৰা তৈয়াৰ যিটো বীজ তৈয়াৰ হ'ব বীজটোৰ পৰা যেতিয়া উদ্ভিদ তৈয়াৰ হ'ব সেই উদ্ভিদটোৰ মাজত বিভিন্নতা দেখা পাবা আৰু বিভিন্নতা থকাটো প্ৰাকৃতিয়ে বিচাৰে কিন্তু যেতিয়া ক্ৰছ পলিনেশ্যন নহয় যেনেকুৱা গাইটেনগেমি হয় নাইবা অট'গেমি হয় অট'গেমি বা সেইবিলাক হ'লে কি হয় কোনো ভেৰিয়েশ্যন নাথাকে প্লাণ্টৰ মাজত ক্লোনহে সৃষ্টি হয় গতিকে ক্ৰছ পলিনেশ্যনটো প্ৰাকৃতিয়ে বা প্লাণ্টে সদায় বিচাৰে আৰু এটা কি আছে হোৱাট আৰ দ্য চেলছ প্ৰেজেণ্ট ইন এ ডেভেলপড এম্ব্ৰায়'চেক অফ এংগিস্পাম বহুত কমন কুৱেশ্যন গুপ্তবীজী উদ্ভিদৰ পূৰ্ণ বিকশিত ভ্ৰূণস্থলীত কি কোষ থাকে কি থাকে তোমালোকে জানা এইটো ইজি এম্ব্ৰায়'চেক বা ভ্ৰূণস্থলীত তোমালোকে জানা ইটছ এ 7-celled 8 নিউক্লিয়েটেড এম্ব্ৰায়'চেক কেইটা থাকে চোৱা তোমালোকে প্ৰথম দেখিব লাগিব ওপৰ ফালে 3টা চেল থাকে হয়নে নাই সেইটো কোৱা হয় এণ্টিপডাল চেল মাজত 2টা কোষকেন্দ্ৰ থাকে সেইটো কোৱা হয় ধ্ৰুৱীয় কোষকেন্দ্ৰ বা চেণ্ট্ৰেল চেল আৰু তলৰ ফালে থাকে 3টা একেলগে কোৱা হয় এগ এপাৰেটাছ সেই 3টাৰ ভিতৰত 2টা হ'ল সাইনাৰ্জিডছ সহকাৰী কোষ আৰু এটা হ'ল ডিম্বাণু বা এগ চেল তো এইবিলাকেই হ'ল এম্ব্ৰায়'চেক তো কিতাপত চেপ্টাৰ 2ত ধুনীয়াকৈ দিয়া আছে আৰু মোৰ এটা ভিডিঅ'ই আছে চোৱা ষ্ট্ৰাকচাৰ অফ এম্ব্ৰায়'চেক এটা ভিডিঅ'ই আছে এই কুৱেশ্যনটোৰ এনচাৰ পাই যাবা আৰু এইটো বহুত কমন কুৱেশ্যন এনেকুৱা লাগে যে আহিব 7 নম্বৰ কুৱেশ্যনটো অলপ তোমালোকক বুজি শুনি কৰিব দিছে চেলুলাইজ উৎসেচক উদ্ভিদ কোষৰ জিনীয় দ্ৰব্য পৃথকীকৰণৰ বাবে ব্যৱহাৰ কৰা হয় কিন্তু প্ৰাণী কোষৰ ক্ষেত্ৰত কৰা নহয় কিয় চেলুলেজ এনজাইম ইজ ইউজ টু ছেপাৰেট দ্য জেনেটিক মেটেৰিয়েল অফ প্লাণ্ট চেল বাট নট টু ইউজ ইন দ্য এনিমেল চেল হোৱাই একচুৱেলি প্লাণ্ট চেলৰ পৰা যেতিয়া জেনেটিক মেটেৰিয়েল DNA ওলাব লাগে তেতিয়া চেলুলেজ এনজাইম ইউজ কৰা হয় কিয় ইউজ কৰা হয় জানা কিন্তু এনিমেল চেলত যেতিয়া DNA ওলোৱা হয় তেতিয়া কিন্তু চেলুলেজ ইউজ কৰা নহয় এই কাৰণেই যে উদ্ভিদ বা প্লাণ্টৰ চেলটোৰ যিটো চেল ৱাল সেইটো তৈয়াৰ হয় চেলুলোজৰ দ্বাৰা তোমালোকে জানা হোৱাট আৰ দ্য কম্পনেণ্ট অফ এ প্লাণ্ট চেল ৱাল তো প্লাণ্ট চেল ৱাল বা প্লাণ্টৰ যিটো কোষবেৰ উদ্ভিদৰ যিটো কোষবেৰ সেইটো চেলুলোজ হেমিচেলুলোজ পেক্টিন এইবিলাকৰ দ্বাৰা তৈয়াৰ হয়নে নাই তো চেলুলোজ হিউজ এমাউণ্ট থাকে চেল ৱালত তো সেই চেলুলোজখিনি ডাইজেষ্ট কৰাৰ কাৰণে চেলুলেজ এনজাইম লাগে তো কি হ'ল এনচাৰ যে প্লাণ্ট চেল ৱাল মেড আপ অফ চেলুলোজ হেমিচেলুলোজ দ্যাটছ ৱাই উই নিড টু ডাইজেষ্ট দ্য চেলুলোজ এণ্ড হেমিচেলুলোজ বাই ইউজিং চেলুলেজ এনজাইম টু ছেপাৰেট দ্য জেনেটিক মেটেৰিয়েল ফ্ৰম দ্য প্লাণ্ট চেল তেনেহ'লে অসমীয়াত কি হ'ব যে উদ্ভিদৰ কোষবেৰটো চেলুলোজ আৰু হেমিচেলুলোজৰ দ্বাৰা তৈয়াৰ কাৰণে সেইটো নষ্ট কৰি তাৰ ভিতৰৰ পৰা DNA ওলোৱাৰ কাৰণে চেলুলেজ এনজাইমটো ব্যৱহাৰ কৰা হয় কাৰণ চেলুলেজ এনজাইমে চেলুলোজ ডাইজেষ্ট বা ধ্বংস কৰিব পাৰে বুজিলানে এডিনোসাইন ডিএমএনএজৰ অভাৱত উদাহৰণ দৰ্শাই জিন চিকিৎসা সম্পৰ্কে ব্যাখ্যা কৰা ধুনীয়া কোৱেশ্যন এক্সপ্লেইন দ্য জিন থেৰাপি বাই চাইটিং দ্য এক্সাম্পল অফ এডিনোসাইন ডিএমএনএজ ডিফিচিয়েঞ্চি কৈয়ে দিছে কথাখিনি এতিয়া বনাই তোমালোকে লিখিব লাগে যে প্ৰথম তোমালোকে জানা যে 4 বছৰীয়া এটা ছোৱালীৰ দেহত যে ধৰা পৰিছিল এডিনোসাইন ডিএমএনএজ ডিফিচিয়েঞ্চি এই যে ডিফিচিয়েঞ্চিটো এইটো প্ৰথম ডিফিচিয়েঞ্চি যিটো ট্ৰিট কৰা হৈছিল এটা
4 বছৰীয়া ছোৱালীৰ তোমালোকে জানা ইভেন এইটো জিন থেৰাপি টেকন'লজিটো আৱিষ্কাৰ কৰিছিল কোনে উইলিয়াম ফ্ৰেঞ্চ এণ্ডাৰছনে কৰিছিল 1990ত এইটো ট্ৰিটমেণ্ট কৰা হৈছিল আৰু সেই ছোৱালীজনৰ যিজন 4 বছৰীয়া ছোৱালী আছিল সেইটোৰ নাম আছিল অশান্তি দেৱ বাবা তো অশান্তি এই ছোৱালীটো অশান্তি বুলি কোৱা হৈছিল অশান্তি শুনি ভাৰতবৰ্ষৰ নাভাবিবা অশান্তি যিজন ছোৱালী 4 বছৰীয়া ছোৱালীক ট্ৰিটমেণ্ট কৰা হৈছিল আৰু ছোৱালীটো জীয়াই আছে এতিয়াও দ্যাটছ এ ইণ্টাৰেষ্টিং থিংছ আৰু এইটো পূৰা জেনেটিক ডিছঅৰ্ডাৰ আছিল তথাপিও জিন থেৰাপিৰ দ্বাৰা ছোৱালীটোক ট্ৰিট কৰা হৈছিল তোমালোকে এইটো পূৰা ধুনীয়াকৈ পাই যাবা মোৰ এটা ভিডিঅ' আছে চাবা জিন থেৰাপি বুলি কোনটো বিভাগত পাবা এইটো এপ্লিকেশ্যন অফ বায়'টেকন'লজি চেপ্টাৰত তোমালোকে এইটো ভিডিঅ' পাই যাবা ধুনীয়াকৈ পঢ়ি ল'বা ডিফাইন এইটো দিছে কুৱেশ্যন ৰেকাপিচুলেশ্যন তাৰ মানে পুনৰাবৃত্তি মতবাদ বাপৰে বাপ এইটো দি দিছে তো এইটো থিয়ৰী তোমালোকে জানাই এইটো ইজি থিয়ৰী কাৰণ যিমান অৰ্গেনিজম আছে চোৱা দিছ থিয়ৰী কি ষ্টেট কৰে এইটো অন্টোজেনি বুলি কোৱা হয় which is the developmental history of an organism from the zygote stage until it's ready for hatching or gestation তো এইটো একচুৱেলি ইজ এ হিষ্টৰী অফ ইভলিউশ্যন অফ দ্য এনচেষ্টাৰ তোমালোকে ইয়াক জানাই যে তোমালোকে যেতিয়া জাইগট অৱস্থাত থাকে জাইগটৰ পৰা যেতিয়া এম্ব্ৰায় হয় সব এনিমেলবিলাক যিমান মামাল আছে যিমান মামাল হয় যিমান ডাঙৰ প্ৰাণীবিলাক আছে সববিলাকৰ এম্ব্ৰায় দেখাত একেই ধৰণৰ দেখা যায় তো সেইকাৰণে এনেকুৱা লাগে যে সবৰে কমন এনচেষ্টাৰৰ পৰা আহিছোঁ আমি কিয়নো সবৰে ভ্ৰূণটো একেই দেখা যায় তোমালোকে চাবা মাছৰ ভ্ৰূণ মানুহৰ ভ্ৰূণ বান্দৰৰ ভ্ৰূণ গৰু ছাগলীৰ ভ্ৰূণ সব ভ্ৰূণ অৱস্থাত কি থাকে দেখাত একেই দেখা যায় তো ইয়াকেই ৰেকাপিচুলেশ্যন থিয়ৰী বুলি কোৱা হয় বা পুনৰাবৃত্তি থিয়ৰী কোৱা হয় যে সব জীৱ যিমান আমি স্তন্যপায়ী প্ৰাণী আছোঁ যিমান আমি মেমেল আছোঁ সবকেইটাই এটা ঠাইৰ পৰা যে আহিছোঁ এইটো ৰেকাপিচুলেশ্যন থিয়ৰীৰ পৰা বুজা যায় Archaeopteryx is the connecting link between the reptiles and birds. Justify the statement. Archaeopteryx হৈছে সৰীসৃপ আৰু পক্ষীৰ মাজত যোগসূত্ৰ কথাভাষী ন্যায্য প্ৰমাণ এইটোতো বহুত কমন কুৱেশ্যন আহি থাকে আৰু তোমালোকে নিশ্চয় পঢ়িছা কি আছিল মনত পৰে নাই আৰ্কিঅপটেৰিক্স কি আছিল চৰাই আৰু সৰীসৃপৰ সংযোগ ইয়াত আৰ্কিঅপটেৰিক্সত কি আছে ডেউকা আছে ঠোঁট আছে ভৰি আছে যিবিলাকৰ গঠন চৰাইৰ দৰেই হয় আনহাতে ইয়াৰ সৰীসৃপৰ দৰে দাঁতো আছে ঠেঙো আছে ইয়াৰ উপৰিও ইয়াৰ ছাল সৰীসৃপৰ দৰে গতিকে আমি ক'বই পাৰোঁ যে আৰ্কিঅপটেৰিক্স সৰীসৃপৰ পক্ষীৰ মাজত যোগসূত্ৰ তো ইংলিছত ক'লে আমি কেনেকৈ ক'ম The Archaeopteryx mainly shares the bird and the reptile link. It has wings, a beak, the particular structure of legs just like birds. And on the other hand, it has reptile-like teeth and tail. It also has reptile-like skin. So you can say that it has evolved from a bird to a reptile. বুজি পালানে? Okay. সো এতিয়া কুৱেশ্যন দিছে কিছুমান পাৰ্থক্য লিখিব দিছে কমনে হয় এইবিলাক চোৱা বিৱৰ্তনৰ পৰা দিছে কেমিকেল আৰু বায়'লজিকেল অৰিজিন অফ লাইফ বিৱৰ্তন চেপ্টাৰ 7ৰ পৰা দিছে তোমালোকে এইটো অলপ টান যেন লাগিলেও ইমান টানো নহয় তোমালোকে পাৰিবা এইটো তোমালোকে অলপ জাষ্ট খুচৰি চাবা তোমালোকে ইয়াৰ পাই যাবা তোমালোকে ইয়াত কি লিখিব লাগিব ৰাসায়নিক বিৱৰ্তন কি আছিলে যে আমি তোমালোকে যে মিলাৰৰ পৰীক্ষা কৰিছিলা তাতে এমিনো এচিডৰ সৃষ্টি কেনেকুৱাকৈ হৈছে কেনেকৈ এমিনো এচিডৰ সৃষ্টি হ'ল অজৈব ৰসায়নৰ পৰা আৰু একেই পৰীক্ষাত আন কিছুমান শৰ্কৰা নাইট্ৰজেন যুক্ত দ্ৰব্য ৰঞ্জক পদাৰ্থ তৈয়াৰ হোৱা দেখা পাইছিল উল্কাপিণ্ড পৰীক্ষাৰ পিছতো দেখা পাইছিল এনেকুৱা যে এইটো প্ৰমাণ হয় যে বহিৰ্জগতৰ এনেধৰণৰ পৰিঘটনা সংঘটিত হয় এই সীমিত সাক্ষ্যৰ পৰা ৰাসায়নিক বিৱৰ্তনৰ মতবাদ কম বেছি পৰিমাণে গ্ৰহণযোগ্য হৈ উঠিছিল গতিকে ৰাসায়নিক পৰিৱৰ্তনৰ এইখিনি কিন্তু জৈৱ বিৱৰ্তন কি প্ৰথম এককোষীয় জীৱ হয়তো 3 মিলিয়ন বছৰ আগতে সৃষ্টি হৈছিল সেইবিলাক আছিল অতিকায় অণু যেনেকৈ RNA প্ৰটিন বহু শৰ্কৰা ইত্যাদি এই অণুবিলাকেই হয়তো পুনৰ নিজৰ ৰূপ সৃষ্টি কৰিছিল হয় নাই যাক কোচাৰবেট কোৱা হয় তোমালোকে কোচাৰবেট কাক এইটো আহে প্ৰায় 2000 মিলিয়ন বছৰ আগলৈকে হয়তো জীৱৰ কোষীয় ৰূপ সৃষ্টি হোৱা নাছিল হয়তো প্ৰথম কোষীয় জীৱ এককোষী আছিল সকলো জীৱ তেতিয়া জলীয় পৰিৱেশত আছিল এনেকুৱা কথাবিলাক তোমালোকে ইয়াত পাৰ্থক্যবিলাক লিখিব পাৰিবা তোমালোকৰ নোট লাগিলে ক'বা মোৰ আছে অভিসাৰী আৰু অপসাৰী বিৱৰ্তন এইটো তোমালোকে জানা ইজি হয়
তোমালোকৰ যদি নোট লাগে দি দিম মোৰ ওচৰত নোট আছে অভিহাৰী কি আছিল সমস্ত অংগই অভিহাৰী ক্ৰম বিকাশ বুজা হয়নে নাই যদি মূল গঠন আৰু কাৰ্য প্ৰায় একেই তথাপি বিভিন্ন পৰিৱেশত আৰু বিভিন্ন কামৰ বাবে কিছু পৰিমাণৰ ৰূপান্তৰ ঘটে তো সমস্ত অংগ এনে ৰূপান্তৰে অভিহাৰী ক্ৰম বিকাশ বুজায় হয়নে নাই উদাহৰণস্বৰূপে তিমি মাছৰ যিটো ফিন বা ফান বাদুলিৰ যিটো ডেউকা চিতাৰ আগ ঠেং মানুহৰ হাতৰ মূল গঠন কিন্তু একেই যদিও বিভিন্ন কামৰ বাবে এইবিলাকৰ ৰূপান্তৰ ঘটিছিল হয়নে নাই কিন্তু সমবৃত্ত অংগসমূহে এনে ধৰণে কাম কৰে যদিও গঠনৰ ফালৰ পৰা পৃথক বিভিন্ন অংগৰ একে কামৰ বাবে হোৱা বিৱৰ্তনক অপহাৰী ক্ৰম বিকাশ বোলে অক্টোপাছ আৰু স্তন্যপায়ীৰ চকু পেঙ্গুইন আৰু ডলফিনৰ ফানে যদি একেই কাম কৰে গঠন আৰু উৎপত্তিৰ ফালৰ পৰা কিন্তু একেই গতিকে তোমালোকে অভিহাৰী আৰু অপহাৰী ক্ৰম বিকাশৰ বিষয়ে এনেকৈ তোমালোকে লিখিব পাৰা হয়নে নাই এইটো এটা ধুনীয়া কোৱেশ্চন দিছে বনাই দিছে কিন্তু এইটো এটা ষ্টাণ্ডাৰ্ড কোৱেশ্চন দিছে পোষক দেহত পুনৰ গঠিত ডিএনএ স্থাপনৰ যিকোনো তিনিটা পদ্ধতি ব্যাখ্যা কৰা এক্সপ্লেইন এনি 3 মেথড টু ফ'ৰ্চ ৰিকম্বিনেণ্ট ডিএনএ ইনটু হোষ্ট চেল তোমালোকে জানাই এইটো মেথডবিলাকৰ মই বৰ্ণনা নকৰোঁ কিন্তু মেথডবিলাক তোমালোকে জানাই এইটো কৰ এপ্লিকেশ্যন অফ বায়'টেকনলজিত পাইছা যে কি মেথড বায়'টেকনলজি এণ্ড প্ৰিন্সিপাল অফ প্ৰচেছত পাইছা কি মেথড আছিলে যে বাহিৰৰ পৰা ডিএনএ এটা হোষ্ট চেলৰ ভিতৰত পঠাই দিয়া কোনোবা এটা ডিএনএ জোৰ জবস্তি মানে সি খোজা নাই কিন্তু আমি জোৰ কৰি কোনোবা এটা ফৰেন ডিএনএ কোনোবা এটা হোষ্টৰ ভিতৰত বা কোনো এটা হোষ্ট মানে বুজিছা পোষক দেহত সোমাব পাৰোঁ তাৰ তিনিটা কাৰণ কি আছিলে তিনিটা পদ্ধতি আছিলে ইলেক্ট্ৰপৰেশ্যন মাইক্ৰ' ইনজেকশ্যন আৰু বায়'লিষ্টিক বা জিন গান তোমালোকে পাইছা অলৰেডি জিন গান এটা পদ্ধতি মাইক্ৰ' ইনজেকশ্যন এটা পদ্ধতি আৰু ইলেক্ট্ৰপৰেশ্যন এটা পদ্ধতি এই তিনিটা পদ্ধতিৰ কথা আলোচনা কৰিব দিছে যদি ইয়াৰ বিষয়ে জানিব লাগে তোমালোকে মোৰ প্লেলিষ্টত চাবা বায়'টেকনলজি প্ৰিন্সিপাল এণ্ড প্ৰচেছ নামৰ চেপ্টাৰৰ ভিডিঅ' আপলোড কৰা আছে তাতে মাইক্ৰ' ইনজেকশ্যন বায়'লিষ্টিক আৰু ইলেক্ট্ৰপৰেশ্যনৰ এটা ভিডিঅ'ত দিয়া আলোচনা কৰা আছে পিচিআৰৰ সম্পূৰ্ণ ৰূপ কি পিচিআৰৰ সম্পূৰ্ণ ৰূপটো জানাই পলিমাৰেজ চেইন ৰিয়েকশ্যন পিচিআৰ ব্যৱহাৰ কৰি কেনেদৰে ডিএনএ পৰিৱৰ্তন কৰা হয় বহুত ডাঙৰ কুৱেশ্যন ধুনীয়াকৈ আলোচনা কৰা আছে মোৰ চাবা এটা ভিডিঅ' আছে পিচিআৰ বুলি পলিমাৰেজ চেইন ৰিয়েকশ্যন বুলি এটা ভিডিঅ' আছে চাই ল'বা ডিছক্ৰাইব এবাউট দ্য টেকনিক অফ হাইব্ৰিডাইজেশ্যন এইটো বাহিৰৰ চিলেবাছৰ বাহিৰৰ কুৱেশ্যন এইটো ক্ৰপ প্ৰডাকশ্যনৰ পৰা আহিছে গতিকে তোমালোকে এইটোলৈ ইমান মাথা ঘামাব নালাগে এইটো বাদ দিবা কাৰণ এইটো চিলেবাছত নাই এইটো ক্ৰপ ইম্প্ৰুভমেণ্ট নামৰ এটা চেপ্টাৰ যে আছিলে সেই চেপ্টাৰৰ পৰা আহিছিলে এইটো চেপ্টাৰটো চিলেবাছত নাই গতিকে এইটো কৰিব নালাগে হোৱাট ইজ এণ্ডস্পামটো তোমালোকে জানাই ট্ৰিপল ফিউশ্যনৰ দ্বাৰা প্লাণ্টত যিটো এণ্ডস্পাম তৈয়াৰ হয় সেইটো এণ্ডস্পাম আৰু এণ্ডস্পামে কি কৰে ডেভেলপিং এম্ব্ৰায়ক কি দিয়ে পুষ্টি যোগায় ডেভেলপিং এম্ব্ৰায়ক কি কৰে কি দিয়ে নিউট্ৰিশ্যন দিয়ে চ' এণ্ডস্পাম ফৰ্মছ আফটাৰ ট্ৰিপল ফিউশ্যনছ হয়নে নাই আৰু এণ্ডস্পাম প্ৰভাইড দ্য নিউট্ৰিশ্যন টু দ্য ডেভেলপিং এম্ব্ৰায় কেনেকৈ ডেভেলপ হয় এইটো বৰ্ণনা কৰিব দিছে ইজি বিজি হোৱাট ইজ ফাৰ্মেণ্টেশ্যন জানা এনাৰবিক ৰেছপিৰেশ্যন মই ইয়াৰ আগতো কুৱেশ্যন এটাত পালোঁ এনেকুৱা ছেম কমন কুৱেশ্যন কেনেকৈ এলকহল প্ৰডাকশ্যন হয় এইটো বৰ্ণনা কৰিব দিছে আৰু এটা কমন কুৱেশ্যন চোৱা হাউ ডাজ মাইক্ৰ'অৰ্গেনিজম এনহেঞ্চ ছয়েল ফাৰ্টিলিটি এইটো চবা তোমালোকৰ কুৱেশ্যন বেংকত দিয়াই আছে বাৰে বাৰে আহিছে মই দিয়া কমন কুৱেশ্যনতো এইটো আছে তো মাইক্ৰ'অৰ্গেনিজম কেনেকৈ মাটিৰ উৰ্বৰতা বঢ়ায় এইটো তোমালোকে ব্যাখ্যা কৰিব লাগিব সেইটোৰ পৰা কোনটোৰ পৰা তোমালোকে যে ৰিচেণ্টলি মই তোমালোকক ওৱান শ্বৰ্ট ভিডিঅ'টো পঢ়ালোঁ কোনটো মাইক্ৰ'বছ ইন হিউমেন ৱেলফেয়াৰ চেপ্টাৰ 10 তাৰ পৰা আহিছে লাষ্টৰ ফালে চাবা তোমালোকে তিনিটা কথা লিখা আছে যে কেনেকৈ মাটিৰ উৰ্বৰতা মাইক্ৰ'অৰ্গেনিজমে বঢ়ায় তাতে মই আলোচনা কৰিছোঁ মাইক্ৰ'ৰাইজাই কেনেকৈ বঢ়ায় তাৰপিছত আলোচনা কৰিছোঁ কেনেকৈ ৰাইজ'বিয়ামে বঢ়ায় বেক্টেৰিয়া কেনেকৈ বঢ়ায় ফাংগিয়ে কেনেকৈ বঢ়ায় আলগিয়ে কেনেকৈ বঢ়ায় সেইটো তিনিটা ভিটানত মই আলোচনা কৰিছোঁ সেই তিনিটা অপশ্যন ইয়াতে লিখি দিলে এনচাৰ হৈ যাব এইটো কমন এইবিলাক আৰু আলোচনা নকৰোঁ ৰাইট দ্য চাইণ্টিফিক নেম এণ্ড ইউটিলিটিজ নিম তুলসী চিনকনা চিচু গমাৰি মই এটা ভিডিঅ' আপলোড কৰিছোঁ চাবা ভিডিঅ'টোৰ নাম হ'ল বায়' ৰিচ'ৰ্চেছ অফ আছাম তাতে এইকেইটাৰ চাইণ্টিফিক নেম আৰু ব্যৱহাৰ দিয়া আছে জাষ্ট তাৰ পৰা স্ক্ৰীনশ্বট মাৰি মুখস্থ কৰি লোৱা আৰু এইকেইটাৰ পৰাতো আহিবই এনেকুৱা কমন এইবিলাক চব এইবিলাকে আহি থাকে বেলেগ নাই বাপৰে বাপ বায়'টেকনলজি কেন গ্ৰেটলি প্ৰমোট হিউমেন ৱেলফেয়াৰ বাট ইট কেন অলছ' বি মিছ ইউজ টু ইনক্ৰিজ হিউমেন ছাফাৰিং কমেণ্ট অন দ্য ষ্টেটমেণ্ট উইথ চুইটেবল এক্সাম্পল এটা বহুত চিন্তাযুক্ত কুৱেশ্যন দিছে মানে কিতাপত যদিও নাই তোমালোকে বৰ্ণনা কৰি লিখিব লাগিব ধুনীয়াকৈ কিন্তু তোমালোকে বুজিব লাগিব বায়'টেকনলজিটো মানুহৰ বহুত উপকাৰ কৰি আছে জেনেটিক ইঞ্জিনিয়াৰিং কৰি আছে ট্ৰান্সজেনিক প্লাণ্ট বনাই আছে ট্ৰান্সজেনিক এনিমেল বনাই আছে বহুত উপকাৰ কৰি আছে কিন্তু বায়'টেকনলজিৰ দ্বাৰা কিবা ডাঙৰ ক্ষতি হ'ব পাৰে নেকি ডেফিনেটলি ক্ষতি হ'ব পাৰে যদি এইটোক মিছ ইউজ কৰা হয় যদি ইয়াত একচুৱেলি তোমালোকে সেইটো কথা আলোচনা কৰিব লাগিব যে কি কথা সেই যে তোমালোকৰ লাষ্টৰ ফালে আছে চাবা বায়' ইথিক্স হয়নে নাই বায়' ইথিক্স আছে বায়' ইথিক্স তাৰপিছত পেটেণ্ট তোমালোকে পঢ়িলা তাতে তোমালোকে আৰু পঢ়িলা
সেইবিলাক শব্দ ইয়াতে ব্যৱহাৰ কৰিব লাগিব ইথিক্সৰ কথা লিখিব লাগিব সঁচাকৈ যদি বায়োটেকনলজিত কোনোবাই জেনেটিক ইঞ্জিনিয়াৰিং এপ্ৰুভেল কমিটি নামৰ কমিটিৰ দ্বাৰা যদি কণ্ট্ৰল কৰা নহয় তেনেহ'লে বায়োটেকনলজিৰ দ্বাৰা দুষ্ট চক্ৰই বহুত কিবা কিবি কৰিব পাৰে তেওঁলোকে হিউমেন ক্লোনিংলৈকে যাব পাৰে মানুহক ক্লোন বনাই দিব পাৰে তেওঁলোকে মিছ ইউজ কৰি কোনোবা এটা কম দামী কিবা এটা ফ্ৰুইট ভেজিটেবলক তেওঁলোকে মানুহৰ ক্ষতি কৰাকৈ তেওঁলোকে মডিফাই কৰি দিব পাৰে যেনেকুৱা এতিয়া ফ্লেভাৰ চেভাৰ টমেটো ইমান লং টাইমলৈকে নপকাকৈ থাকে কিন্তু আচলতে ইমান লং টাইম কৰি থাকিলে তাৰ টেষ্টটো নষ্ট হৈ যোৱাৰ সম্ভাৱনা থাকে হয়নে নাই তাৰ গুণাগুণ নষ্ট হৈ যোৱাৰ সম্ভাৱনা থাকে ফল নপকাকৈ বহুত দিন ৰাখিলে তাৰ গুণাগুণ নষ্ট হৈ যাব পাৰে তো কেমিকেল ৰিয়েকশ্যন হ'ব পাৰে বিভিন্ন কাৰণত আৰু কিছুমান ভাইৰাছজনিত বেক্টেৰিয়াজনিত ৰিচাৰ্চ কৰোঁতে কোনোবা এটা ডিজাইন চিন্থেটিক ভাইৰাছ এটা তৈয়াৰ হ'ল আৰু সেইটো বাহিৰত আহি গ'ল তো আমি যেনেকুৱা সন্দেহ কৰি আছোঁ কৰোণা ভাইৰাছ যেনেকুৱা মানুহৰ হাতৰ দ্বাৰা তৈয়াৰী চিন্থেটিক ভাইৰাছৰ দ্বাৰা তৈয়াৰ হৈছে মিউটেশ্যন হৈ ওলাই আহিছে মানুহৰ লেবৰ পৰা ওলাই আহিছে তেনেকুৱাকৈ বায়োটেকনলজি যেতিয়া জেনেটিক ইঞ্জিনিয়াৰিং এপ্ৰুভেল কমিটিৰ দ্বাৰা কণ্ট্ৰল কৰা নহ'ব তেতিয়া ইয়াৰ দ্বাৰা বহুত কুপ্ৰভাৱ হ'ব পাৰে কোনোবা এটা ট্ৰান্সজেনিক এনিমেল বনাই দিব যিটোৰ দ্বাৰা বায়'লজিকেল ৱাৰফেয়াৰ হৈ যাব বায়'লজিকেল ৱাৰফেয়াৰ মানে বায়'লজিকেল যুদ্ধ হৈ যাব এটা দেশে আৰু এটা দেশক আক্ৰমণ তেতিয়া মিছাইলেৰে কৰিব নালাগে আমি মাইক্ৰ' অৰ্গেনিজমৰ দ্বাৰা আক্ৰমণ কৰিলে হ'ল যেনেকুৱা এনথ্ৰাক্সৰ নিচিনা ডেঞ্জাৰ এনথ্ৰাক্স এনেকুৱাকৈ এটা সময়ত আমি মনত আছে যে এটা কাণ্ট্ৰিক আৰু এটা কাণ্ট্ৰি বায়' কেমিকেল ৱাৰফেয়াৰ বায়'লজিকেল ৱাৰফেয়াৰ বুলি কোৱা হয় এটা আনটো কাণ্ট্ৰিৰ লগত যুদ্ধ কৰোঁতে জাষ্ট কাফি এটা ভাইৰাছ এৰি দিলেই চব চেছ বেক্টেৰিয়া এৰি দিলেই চব চেছ গতিকে এনেকুৱা কৰিব পাৰে দুষ্ট চক্ৰই গতিকে জেনেটিক ইঞ্জিনিয়াৰিং এপ্ৰুভেল কমিটিৰ খুবেই প্ৰয়োজন এইবিলাকৰ ওপৰত বায়' ইথিক্সৰ ওপৰত কাম কৰা এইবিলাকত কণ্ট্ৰল কৰা যাতে বায়োটেকনলজিৰ পৰা এইবিলাক বস্তু সৃষ্টি নহয় তৈয়াৰ নহয় এইখিনি এনেকুৱাকৈ তোমালোকে বনাই আলোচনা কৰিব লাগিব হোৱাট ইজ মলিকুলাৰ চিজাৰ এইটো কমন কুৱেশ্যন ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়াছ কোৱা হয় যিবিলাক ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়াছ এনজাইমবিলাকে মলিকুলাৰ চিজাৰ যিবিলাকে DNA কাট কৰিব পাৰে আৰু সেইবিলাকৰ DNA ৰেকমেণ্ড কেনেকুৱা ৰোল সেইটো আলোচনা কৰিব দিছে তোমালোকে ইয়াত ৰেষ্ট্ৰিকশ্যন এনজাইমৰ বিষয়ে টাইপছ কেনেকৈ কোনে কাটে এইবিলাক চব আলোচনা কৰিব পাৰিবা আরে বাপরে এস পিরামিড বহুত কমন কোয়েশ্চেন এটা আর আলোচনা নকৰোঁ পিরামিড বয়সৰ পিরামিড কাক বলে বহুত কমন কোয়েশ্চেন রেগুলার আহি থাকে এইটোই আহি থাকে বাৰে বাৰে গতিকে তোমালোকে এইটো কৰি ল'বা 5 মাৰ্কৰ কোয়েশ্চেন আলোচনা নকৰোঁ কাৰণ এইটো বহুত কমন কোয়েশ্চেন তোমালোকক এইটো পঢ়োৱা হৈছে উদাহৰণ হ আবাদিত হোৱা বিভিন্ন আন্তঃপ্ৰজাতিক ক্ৰিয়াসমূহ বৰ্ণনা কৰা এইটো এটা কমন কোয়েশ্চেন কিন্তু বনাই লিখিব লাগিব তোমালোকে ডেফিনেটলি এস পিরামিডে লিখিবা কাৰণ এইটো বহুত কমন প্ৰতি বছৰে আহে ওকে তো এইখিনি আছিল বোটানি জুলজিলৈকে যাওঁ জুলজি আৰু সহজ আহিছে অলপ ড্যাশ ইজ এ স্টাৰ্টিং কৰ্ডন এইটো প্ৰত্যেক ডিষ্ট্ৰিক্টতে এইটো আহিছে তো AUG ইজ এ স্টাৰ্টিং কৰ্ডন যিটোৰ পৰা মানে ট্ৰান্সলেশ্যন প্ৰচেছ আৰম্ভ হয় ইনিচিয়েশ্যন কৰ্ডন বুলি কোৱা হয় তো এনচাৰ হ'ব AUG এইডছ ইজ ডায়াগনাইজড বাই এলিজা তোমালোকেতো জানা এলাইজা বুলি কোৱা হয় এনজাইম লিংকড ইমিউন'চৰ্বেণ্ট এছে তোমালোকে পাৰিছিলা এলাইজা টেষ্টৰ দ্বাৰা এইডছক কৰা হয় এণ্টিবডি এণ্টিজেন ইণ্টাৰেকশ্যনৰ দ্বাৰা এইডছক ডায়াগনাইজ কৰা হয় মানে এইডছ ধৰা পেলোৱা হয় দেয়াৰ আৰ ডেছ নাম্বাৰ অফ নেশ্যনেল পাৰ্ক ইন আছাম এইটোতো পাৰিবাই 7 নাম্বাৰ্ছ দেয়াৰ আৰ 7 নাম্বাৰ্ছ টোটাল 7টা জাতীয় উদ্যান আছে আমাৰ আৰু কেইটা ৱাইল্ড লাইফ চেঞ্চুৰী আছে ক'ব পাৰিবা 17টা ৱাইল্ড লাইফ চেঞ্চুৰী আছে তো তেনেহ'লে 7টা কি হ'ব 7 নাম্বাৰ জেনেটিক ডিছঅৰ্ডাৰ ডিউ টু প্ৰেজেন্স অফ এডিশ্যনেল এক্স ক্ৰম'জম ইজ কল্ড এডাল অতিৰিক্ত যদি এক্স ক্ৰম'জম উপস্থিত হয় তেনেহ'লে কেনেকুৱা বিকাৰ বা কেনেকুৱা ডেঞ্জাৰ বেমাৰ হয় তো বেমাৰৰ নাম জানাই কি আছিল ক্লিন ফিল্টাৰ চিণ্ড্ৰম তোমালোকে জানাই তোমালোকৰ কিতাপত আছে ক্লিন ফিল্টাৰ চিণ্ড্ৰম হ'ব এনচাৰ প্ৰজেষ্টিৰন ইজ চিক্ৰেটেড বাই এইটোতো জানাই প্ৰজেষ্টিৰন ইজ চিক্ৰেটেড বাই কৰ্পাছ লিউটিয়াম দ্য প্ৰাইমাৰী ফুড প্লাণ্ট অফ মুগা চিল্কৱাৰ্ম ইজ তো তোমালোকে তেনেহ'লে প্ৰাইমাৰী এণ্ড ছেকেণ্ডাৰী ফুড প্লাণ্ট পাইছা প্ৰাথমিক আৰু গৌণ খাদ্য যিটো উদ্ভিদ যিটো খাদ্য খায় মুগা আৰু এৰীয়ে তো তোমালোকে মুগা আৰু এৰীৰ ছেপাৰেটকৈ তোমালোকে মুখস্থ কৰিবা তো ইয়াত দিছে প্ৰাইমাৰী ফুড প্লাণ্ট অফ মুগা চিল্কৱাৰ্ম মুগা ৰেচনৰ পলুৰ মুখ্য খাদ্য কি তোমালোকে জানা এটা হ'ল চম আৰু এটা হ'ল চোৱালু চম আৰু চোৱালু হ'ল ইয়াৰ প্ৰাইমাৰী ফুড ছেকেণ্ডাৰীটো জানি লোৱা ছেকেণ্ডাৰীটো কি ছেকেণ্ডাৰী আছিল কি এটা আছিল দীঘলতী আৰু এটা আছিল মেজাংকাৰী দীঘলতী আৰু মেজাংকাৰী আছিল ছেকেণ্ডাৰী হোষ্ট প্লাণ্ট তো কি আছিল তেনেহ'লে এইটোৰ এনচাৰ কি হ'ব যিটো প্ৰাইমাৰী ফুড প্লাণ্ট এইটোৰ এনচাৰ আছিল চম আৰু চোৱালু
চমু উত্তৰ দিয়া হোৱাট ইজ টেম্পলেট ষ্ট্ৰেণ্ড বা ধুনীয়া কুৱেশ্যন দিছে টেম্পলেট ষ্ট্ৰেণ্ড ক'ৰ পৰা টেম্পলেট ষ্ট্ৰেণ্ড পাইছা তোমালোকে টেম্পলেট ষ্ট্ৰেণ্ড কি আছিলে ইটছ ৰেফাৰ টু দ্য DNA সিকুৱেঞ্চ দ্যাট কেন ডুপ্লিকেট ইটছেল্ফ ডিউৰিং দ্য mRNA সিনথেচিছ যেতিয়া ট্ৰান্সলেশ্যন প্ৰচেছ হয় ট্ৰান্সলেশ্যন প্ৰচেছ সময়ৰ যেতিয়া ট্ৰান্সক্ৰিপশ্যন হয় ট্ৰান্সক্ৰিপশ্যনৰ সময়ত কি হয় যেতিয়া mRNA-টো তৈয়াৰ হয় তেতিয়া DNA-ৰ যিকোনো এটা বাহু এটা ষ্ট্ৰেণ্ডৰ পৰা DNA-টো কি হয় কমপ্লিমেণ্টাৰীলি কপি হয় তো যিটোৰ পৰা কমপ্লিমেণ্টাৰী কপি হয় সেইটোৱে হ'ল টেম্পলেট ষ্ট্ৰেণ্ডৰ পৰা পৰিপূৰকভাৱে তাৰমানে কমপ্লিমেণ্টাৰী mRNA-টো তৈয়াৰ হয় আৰু টেম্পলেট ষ্ট্ৰেণ্ডৰ উল্টা যিটো ষ্ট্ৰেণ্ড থাকে তাক কোৱা হয় কি ষ্ট্ৰেণ্ড কোডিং ষ্ট্ৰেণ্ড তো কোডিং ষ্ট্ৰেণ্ড আৰু টেম্পলেট ষ্ট্ৰেণ্ড তো টেম্পলেট ষ্ট্ৰেণ্ডক কেনেকৈ চিনিবা তোমালোকে গম পাবা সেইটো 3' to 5' থাকিব সদায় টেম্পলেট ষ্ট্ৰেণ্ডটো সদায় 3' to 5' থাকিব তেনেহ'লে টেম্পলেট ষ্ট্ৰেণ্ডটো চিনি পাবা ৰাইট দ্য জিনোটাইপ অফ AB ব্লাড গ্ৰুপ এইটো কমন আৰু বহুত ইজি কুৱেশ্যন তো কেপিটেল IA কেপিটেল IB তো এইটো হ'ল AB ব্লাড গ্ৰুপৰ জিনোটাইপ হোৱাট ইজ দ্য ফাংচন অফ মাইটকণ্ড্ৰিয়া ইন স্পাম এইটো বেলেগ ষ্টেটতো আহিছে দেখিলোঁ শুক্ৰাণুত মাইটকণ্ড্ৰিয়াৰ কাম হ'ল শুক্ৰাণুৰ যিটো ফ্লেজেলা আছে সেই ফ্লেজেলাটো লৰচৰ কৰোৱা যাতে শুক্ৰাণুটো আগবাঢ়ি যাব পাৰে ডিফাইন দ্য টেষ্ট ক্ৰছ এইটোতো বহুত সহজ কুৱেশ্যন মই আৰু এইটো আলোচনা কৰিম জানো তো কি আছিল প্ৰথম অপত্যজনুৰ জীৱ আৰু পিতৃজনুৰ কেৱল সমযুতক পৰাহত বা অপ্ৰভাৱী জীৱৰ মাজত কৰা সংগমকে কোৱা হয় প্ৰাম্য সংগম তোমালোকে এইটো পাইছা অলৰেডি কি আছিল এইটোতো আণ্ডাৰ দ্য ল অফ ডমিনেন্স ইন জেনেটিক্স এন ইণ্ডিভিজুৱেল এক্সপ্ৰেছিং এ ডমিনেণ্ট ফিনোটাইপ কুড কণ্টেইন আইদাৰ 2 copies অফ দ্য ডমিনেণ্ট এলিছ অৰ 1 copies of each dominant and recessive alleles. By performing a test cross, one can determine whether the individual is heterozygous or homozygous dominant. এইটোৰ দ্বাৰা homozygous dominant বা heterozygous dominant বিচাৰি ওলাব পাৰি মুঠ কথা ডমিনেণ্টক যদি চাৰ্চ কৰিব খোজা টেষ্ট ক্ৰছটো দৰকাৰ টেষ্ট ক্ৰছটো ইজি তোমালোকে টেষ্ট ক্ৰছ বা প্ৰমাণী সংগ্ৰামৰ বিষয়ে সংকৰণৰ বিষয়ে জানিব খুজিলে মোৰ চেপ্টাৰ 5ৰ ভিডিঅ'বিলাক আপলোড কৰা আছে তাতে তোমালোকে চাবা টেষ্ট ক্ৰছ নামৰ ভিডিঅ' এটা আছে সেইটো চাই ল'বা আৰু এটা কোৱেশ্যন ধুনীয়া কোৱেশ্যন দিছে হোৱাট ইজ ইমপ্লিমেণ্টেশ্যন তো ইমপ্লিমেণ্টেশ্যন কি ইজ দ্য ষ্টেজ ইন দ্য এম্ব্ৰায়নিক ডেভেলপমেণ্ট অফ মেমেলছ ইন হুইচ কি ব্লাষ্টোচিষ্ট হেছেছ এটাচড এডহেয়াৰ্ছ এণ্ড ইনভেটছ ইন টু দ্য ৱাল অফ ফিমেলছ ইউটেৰাছ তো কি হৈছিল যেতিয়া স্তন্যপায়ী প্ৰাণীৰ ভ্ৰূণৰ বিকাশ হয় যেতিয়া ফাৰ্টিলাইজেশ্যন হয় তেতিয়া ব্লাষ্টোচিষ্ট যেতিয়া হয় ব্লাষ্টোচিষ্টত কি হয় জৰায়ুৰ ভিতৰত বেৰত গৈ যেতিয়া লাগি ধৰে জৰায়ুৰ বেৰত গৈ যেতিয়া ব্লাষ্টোচিষ্ট ফুটি গৈ লাগি ধৰে তেতিয়া তাক কোৱা হয় ইমপ্লিমেণ্টেশ্যন আৰু ইমপ্লিমেণ্টেশ্যন হোৱাৰ গৰ্ভাৱস্থাৰ প্ৰথম পৰ্যায় বুলি কোৱা হয় আৰু যেতিয়া ইমপ্লিমেণ্টেশ্যন হয় তেতিয়া আমি ক'ব পাৰোঁ যে এই মাইকী বা মহিলাজনী গৰ্ভৱতী হৈছে বুজি পাইছা নে নাই তো কি ক'লোঁ মই যেতিয়া ব্লাষ্টোচিষ্টটো ফিমেল ইউটেৰাছৰ ৱালত গৈ যেতিয়া লাগি ধৰে এটাচড হয় তেতিয়া তাক কোৱা হয় ইমপ্লিমেণ্টেশ্যন ইজ দ্য ফাৰ্ষ্ট ষ্টেজ অফ গেষ্টেশ্যন মনত ৰাখিবা and when it is successful the female is considered to be pregnant clear okay vaccination iman easy question define vaccination key it's a process of development of immunity without infection in this case weakened pathogen are injected in the body to produce immunity against the particular pathogen তাৰ মানে কি বুজিলা এটো টিকাকৰণ হৈছে সংক্ৰমণ নোহোৱাকৈ ৰোগ প্ৰতিৰোধ ক্ষমতাৰ বিকাশ প্ৰক্ৰিয়া এই ক্ষেত্ৰত দুৰ্বল ৰোগ সৃষ্টিকাৰী জীৱাণু শৰীৰত বেজি দি বিশেষ ৰোগ সৃষ্টিকাৰী জীৱাণুৰ বিৰুদ্ধে প্ৰতিৰোধ ক্ষমতা সৃষ্টি কৰা হয় না নাই ওকে তো এইবিলাক পালোঁ homozygous আৰু heterozygous আৰু নতুনকৈ নকওঁ এইটো তোমালোকে পাৰাই বহুত ইজি লিংকেজ ৰিকম্বিনেশ্যনো তোমালোকে পাৰা এইটো তোমালোকৰ বহুত কমন কুৱেশ্যন DNA RNA তো নকওঁ ফাৰ্ষ্ট ইয়াৰৰ পৰা পঢ়ি আহিছা ইয়াৰ পাৰ্থক্য বহুত ইজি অসম গুণতা আৰু বহুগুণতা এনিউপ্লইডি আৰু পলিপ্লইডি এইটো তোমালোকে পাইছা যদি বুজা নাই তেনেহ'লে মোৰ ভিডিঅ'টো চাব লাগিব তেনেহ'লে মোৰ ভিডিঅ' এটা আছে চাবা মিউটেশ্যন নামৰ এটা ভিডিঅ' আছে তাতে তোমালোকে এইটো পাই যাবা answer any 2 what is menstrual cycle চোৱা এইটোতো ইজি ইয়াৰ আগতো মই বেলেগ এটা বৰ্ডত দেখা পালোঁ কমন কুৱেশ্যন হুইচ হৰম'নছ কণ্ট্ৰল দ্য মেনষ্ট্ৰুৱেল চাইকেল ৰজচক্ৰ নিয়ন্ত্ৰণ কোনবিলাক হৰম'নে কৰে বহুত ইণ্টাৰেষ্টিং হৰম'ন লিউটিনাইজিং হৰম'ন ফলিকুলাৰ ষ্টিমুলেটিং হৰম'ন এইবিলাক এষ্ট্ৰজেন প্ৰজেষ্টৰন এইবিলাক চব হয়নে নাই এইবিলাকে কণ্ট্ৰল কৰে মনত ৰাখিবা ৰাইট হাউ ছেক্স ইজ ডিটাৰমিন ইন মেন বহুত কমন কুৱেশ্যন চব বৰ্ডতে আহিছে এনেকুৱা লাগে যে আহিবই এইটো হাউ ব্লাষ্টুলা ইজ ফৰ্মড This is the process of embryogenesis begins when an egg or ovum is fertilized by a sperm cell to form a zygote. This zygote then undergoes mitotic division, a process that does not result in any significant growth but creates a multicellular cluster called blastula. This process is also called as cleavage.
ওকে তো তোমালোকে এইটো জানাই যেতিয়া জাইগটটোৱে মাইটটিক বিভাজন কৰি এটা আকৃতি লয় বহুকোষী এটা আকৃতি লয় সেইটো কোৱা হয় ব্লাস্টুলা আৰু যিটোৱে এনেকুৱা ফৰ্মেশ্যন তোমালোকে কৈ দিবা যে জাইগটটো কেনেকৈ ভ্ৰূণটো জাইগটৰ পৰা কেনেকৈ ভ্ৰূণৰ বিকাশ হয় মাইট'চিছ হয় এনেকৈ বহুত কোষৰ সমষ্টি হৈ যায় তেতিয়া তাক ব্লাস্টুলা কোৱা হয় তোমালোকে এইটো বৰ্ণনা কৰি দিবা হয়নে নাই তাৰপিছত চোৱা এইবিলাক কুৱেশ্যন আৰু ইজি আহিছে হোৱাট ডু ইউ মিন বাই ৰেপ্লিকেশ্যন মানে প্ৰতিকৃতিকৰণ মানে DNA ডুপ্লিকেশ্যন হোৱা এটা DNAৰ হুবহু এটা আৰু এটা কপি তৈয়াৰ হোৱাকে ৰেপ্লিকেশ্যন কোৱা হয় ছেমি কনজাৰ্ভেটিভ DNA ৰেপ্লিকেশ্যন এইটোতো আৰু ইজি এইটো ৱাটছনে কি কৈছিল যে যেতিয়া DNA এটাৰ পৰা নতুন এটা DNAৰ সৃষ্টি হয় হুবহু তেতিয়া পুৰণা DNAটোৰ দুটা বাহু টেমপ্লেট হিচাপে ইউজ হয় এই কাৰণে যেহেতু পুৰণা DNAটোৰ দুটা বাহুৰ যেতিয়া টেমপ্লেট হিচাপে ব্যৱহাৰ হ'ব তেতিয়া পুৰণা DNAটো কনজাৰ্ভ হ'ব কিন্তু গোটেইটো কনজাৰ্ভ নহ'ল ছেমি কনজাৰ্ভেটিভ হ'ল তো মই ভালকৈ বুজাই দিছোঁ চাবা মোৰ ভিডিঅ' চেপ্টাৰ 6ৰ ভিডিঅ' গোটেইখিনি আপলোড কৰা আছে তাতে তোমালোকে লিখা আছে চাবা ছেমি কনজাৰ্ভেটিভ DNA ৰেপ্লিকেশ্যন ধুনীয়াকৈ বুজোৱা আছে চাই ল'বা তোমালোকে প্লেলিষ্ট চেপ্টাৰ 6 ড্ৰ এ লেভেল ডায়াগ্ৰাম অফ মলিকুলাৰ ষ্ট্ৰাকচাৰ অফ এণ্টিবডি এইটো মোৰ ভিডিঅ' আপলোড কৰা আছে চাবা এণ্টিবডিৰ ধুনীয়াকৈ ষ্ট্ৰাকচাৰ আঁকি শিকাই দিছোঁ তোমালোকক লেক অপেৰন মডেল মই চেপ্টাৰ 6ৰ ভিডিঅ'ত আপলোড কৰা আছে চাই ল'বা লেক অপেৰন মডেল ব্ৰিফলি আছে ছেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজ বা এইটোতো তোমালোকে জানাই কি STD বুলি কোৱা হয়নে নাই তো কি STD বেমাৰ তোমালোকে জানাই যিবিলাক বেক্টেৰিয়া আৰু ভাইৰাছ পেৰাচাইট এজন অনলি ছেক্সুৱেল কণ্টেক্টত আহিলেহে এইবিলাক বেমাৰ এজন শৰীৰৰ পৰা আনজন শৰীৰলৈকে গুচি যায় যেনেকুৱা চিফিলিছ গনৰিয়া হয়নে নাই এইডছ আৰু এইডছৰ কেনেকৈ প্ৰতিৰোধ কৰিব পাৰোঁ এইটোৰ সম্পৰ্কে আলোচনা কৰিব দিছে বহুত কমন কুৱেশ্যন চবেই পঢ়িছা কিজানি ৰেগুলেশ্যন অফ জিন এক্সপ্ৰেছন ইন বেক্টেৰিয়েল চেলত কেনেকৈ জিন ৰেগুলেশ্যন হয় চ' এই কুৱেশ্যনটো কুৱেশ্যন 6 আৰু চি লেক অপেৰন একচুৱেলি লেক অপেৰণৰ দ্বাৰাই তুমি জিন এক্সপ্ৰেছনটো বৰ্ণনা কৰিবা বেক্টেৰিয়েল চেলত আৰু তোমালোকে এইটো লেক অপেৰণৰ দ্বাৰাই সেই জিন এক্সপ্ৰেছনটো তোমালোকে ডিছক্ৰাইব কৰিব পাৰিবা গতিকে চি আৰু ডি প্ৰায় ছেইম কুৱেশ্যন বুজি পাইছা নাই আৰু ডিছক্ৰাইব দ্য ভেৰিয়াছ ক্ৰম'জমাল ডিছঅৰ্ডাৰ এইটোতো বহুত কমন কুৱেশ্যন সব বৰ্ডতে আহি আছে ক্ৰম'জমাল ডিছঅৰ্ডাৰ এনেকুৱা লাগি আছে এইবছৰ বৰ্ডতো আহিব ক্ৰম'জমাল ডিছঅৰ্ডাৰ তোমালোকে ইয়াত ডাউন চিণ্ড্ৰমৰ কথা আলোচনা কৰিবা টাৰ্নাৰ চিণ্ড্ৰমৰ কথা আলোচনা কৰিবা ক্লিন ফিল্টাৰ চিণ্ড্ৰমৰ কথা আলোচনা কৰিবা হৈ যাব তিনিটা চিণ্ড্ৰমৰ কথা আলোচনা কৰিলেই এইটো আলোচনা হৈ যাব DNA is the genetic material. Explain it with the help of Griffith experiment. বহুত কমন কোৱেশ্যন বেছি কমন কোৱেশ্যন হয়তো হৈ গৈছে আহি থাকে এইটো গ্ৰিফিথ এক্সপেৰিমেণ্টৰ দ্বাৰা তোমালোকে জেনেটিক মেটেৰিয়েলটো প্ৰুভ কৰিব লাগে এইটো বেলেগ বৰ্ডতো আহিছে এই বৰ্ডতো ছেম কোৱেশ্যনটো পালোঁ গ্ৰিফিথ এক্সপেৰিমেণ্ট মনত আছে ষ্ট্ৰেপ্টোকক্কাছ নিউমনি বেক্টেৰিয়াৰ দ্বাৰা যে কৰিছে R strain S strain সেইটো এক্সপেৰিমেণ্ট তো এই গ্ৰিফিথ এক্সপেৰিমেণ্টৰ বিষয়ে ভিডিঅ' লাগিলে মোৰ চেপ্টাৰ 6 মলিকুলাৰ বেচিছ অফ ইনহেৰিটেন্স চেপ্টাৰৰ গ্ৰিফিথ এক্সপেৰিমেণ্ট নামৰ ভিডিঅ' আছে তাতে চাই লোৱা Describe the pedigree analysis বা ইমান ইণ্টাৰেষ্টিং চাবা মোৰ চেপ্টাৰ 5ৰ ভিডিঅ' আপলোড কৰা আছে পেডিগ্ৰী এনালাইচিছ নামৰ এটা ভিডিঅ' আপলোড কৰা আছে তাৰ পৰা তোমালোকে দেখি ল'বা পাই যাবা চ' এইবিলাক কুৱেশ্যন তোমালোকৰ একদম কমন তোমালোকে যদি এই গোটেই কুৱেশ্যনখন তোমালোকে যদি সঁচাকৈ প্ৰেক্টিছ কৰা আৰু লিখা তোমালোকৰ তেনেহ'লে বায়'লজিত আৰু কোনেও মানে ৰখাব নোৱাৰে তোমালোকে বায়'লজিত এটা ভাল কুৱেশ্যন ভাল মাৰ্ক পাব তো মই যিমান প্ৰি ফাইনেলৰ কুৱেশ্যনবিলাক আপলোড কৰি আছোঁ এই কুৱেশ্যনবিলাক মনোযোগেৰে তোমালোকে শুনিবা পঢ়িবা দেখিবা তোমালোকৰ বহুতখিনি মানে সাহস আহি যাব আৰু তোমালোকে বৰ্ডতো এইখিনিৰ পৰা বহুতখিনি কুৱেশ্যন কমন পাবা ইয়াৰ পিছত মই আৰু 2-3টা ডিষ্ট্ৰিক্টৰ আপলোড কৰিম যদি তোমালোকে ভাল পোৱা তেনেহ'লে ডেফিনেটলি লাইকৰ জৰিয়তে তোমালোকে মোক উৎসাহ জগাবা শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰিবা থেংক ইউ এভৰিৱান